This is the story of a nightmare. A demon that strikes healthy teenagers and young adults. That robs them of past, present, future, even life itself. মানে এজন মানুহৰ কাৰণে ইয়াতকৈ আৰু ভয়ানক বেমাৰ আৰু একো হ'ব নোৱাৰে। মানুহৰ হাত ভঙা, ভৰি ভঙা, অন্ধ, এইবিলাক যিবিলাক পংগুত্ব, এই পংগুত্ববিলাকতকৈ সবতকৈ ভয়ানক পংগুত্ব হৈছে ছিজোফ্রেনিয়া। আজি চোৱা, মোৰ ইমান দুখ লগা, ইমান টেলেণ্টেড ল'ৰাটো, তাৰমানে ইমান ব্ৰেইনী ল'ৰাটো, তাৰ এই ছিজোফ্রেনিয়া ৰোগৰ কাৰণে ই আজি এনেকুৱা ডিছফাংচনেল হৈ গৈছে। তাৰমানে ই আজি ক'ৰবাত থাকিব লাগিছিলে। তোমালোকৰ সেই ট্ৰিটমেণ্টতহে গণ্ডগোল হৈছে। তাৰমানে প্ৰপাৰ ট্ৰিটমেণ্টটো ই পোৱা নাই। প্ৰপাৰ ট্ৰিটমেণ্ট পোৱা হ'লে আজি তাৰ এইটো অৱস্থা নহ'লহেঁতেন। চবত ভগৱানে নকৰক বোলে তাৰ বোলে কিবা এটা হাতে পংগু হৈ গ'ল বা ভৰিয়ে পংগু হৈ গ'লহেঁতেন, তথাপি ই ডিছফাংচনেল নহ'লহেঁতেন। তাৰমানে আজি এইটো লেভেললৈকে নহ'লহেঁতেন। এতিয়া এই ছিজোফ্রেনিয়াৰ বেটাৰিং ট্ৰিটমেণ্ট ওলাইছে, তাৰমানে বেষ্ট অফ দ্য বেষ্ট ট্ৰিটমেণ্ট। এজন ডক্টৰে আমাৰ এই ডি এফ অ' দাদাজনক খবৰ এটা দিলে। এওঁ হওক বুলি টাইটেল লিখে, কৈছিলে যে হওক আপোনাৰ ভাইটি এনেকুৱা শুনিছোঁ, আপুনি মন্দিৰলৈকে নাযায় কিয়, তাতে এজন ভাল ডক্টৰ আছে। এখেতে ক'লে যে নাই, আশা কৰোঁ তাত গ'লে এনেই বেগ হৈ আহিব লগা নহ'ব, হয়তো এটা ভাল ৰিজাল্ট পাই যাব। তাৰপিছত এখেতৰ ৰিপৰ্ট অনুপাতে এখেতে ঘৰত আহি কথাটো ডিছকাছ কৰিলে। ডিছকাছ কৰাৰ পিছত আমি কেইজনমান ভাইসকলে বহিলোঁ, একেলগে বহি কথাটো ডিছকাছ কৰিলোঁ। বোলে এনেকুৱাতো আমি গুৱাহাটীতো ৰিপৰ্ট পালোঁ, গোৱালপাৰাতো তেনেকুৱা ৰিপৰ্ট পাই গ'লোঁ। এতিয়া এজন ডক্টৰে যিহেতু কৈছে, তেতিয়াহ'লে কথাটোত কিবা এটা গুৰুত্ব আছে। তাৰপিছত দাদাই আকৌ গুৱাহাটীৰ পৰা আপোনাৰ খবৰটো ভালকৈ ল'লে। লোৱাৰ পিছত এখেতৰো পচন্দ, আমিও ভাইকেইটা ছাপোর্ট দিলো যে ঠিক আছে আমি এবাৰ চাই আহোঁ। কিন্তু বাই দ্য ৱে এইটো আমাৰ এটা লাষ্ট প্ৰগ্ৰাম আছিলে প্ৰায় হতাশ হৈ গৈছোঁ আমি। তাৰপিছত আপোনাৰ ইয়ালৈ আহিলোঁ, অহাৰ পিছত আপুনি এডমিট কৰালে। এডমিট কৰাই আমি এডমিটক লৈ খুব ভাল পালোঁ যে নাই, এডমিট যিহেতু কৰিছে তেতিয়াহ'লে এটা ভাল ব্যৱস্থা হ'বই আৰু সেই বিশ্বাসত আপোনাৰ ইয়াত থাকিলোঁ। থকাৰ পিছত দেখিলোঁ যে নাই, মেডিচিন ভালেখিনি কাম কৰিলে। তাৰপিছত ভাইটিৰ দেখিলোঁ যে ৰূপান্তৰ অলপ হ'ল, ইয়াৰ এটা চেঞ্জ আহিলে, তাৰমানে অকলে কথা কোৱাটো প্ৰায় এৰি গ'ল। তাৰপিছত টোপনিত বকবকাই থাকিছিল, সেইটো নহয়, কাৰণ নিজে বেটত থাকিলোঁ মই। এনে হাঁহি তামচাটো কম কৰিলে, এতিয়ালৈকে এইবিলাক আৰু নাই। এই হাঁহি তামচা নাই, অকলে কথা কোৱাটো নাই, ৰাস্তাত ওলাই গান গাই ফুৰিছিল সেইটো নাই, বেলেগক কেতিয়াবা বেয়া কথা কৈছিল এতিয়া নকয়, কেতিয়াবা হাতো তুলিছিল কোনোবা মানুহক সেইটোও নকৰে। গতিকে ফাইনেলি আমি এটা ডিচিশ্যন পালোঁ যে নহয়, ইয়াত আমি মানে বস্তুটো এটা ক্লিয়াৰ মানে ৰিজাল্ট পাম আমি, এইটো আমি চিয়'ৰ। গতিকে কেইবাৰমান আপোনাৰ ইয়াত আহিলোঁ আৰু ভাবিছোঁ বাকী দিনকেইটা আমি যিমানখিনি দৰকাৰ আছে আহি থাকিম, কাৰণ আমাৰ ভাইটি এতিয়া প্ৰায় আমাৰ মতে প্ৰায় কিয়ৰত আহিছে। গতিকে আপোনাৰ ইয়াত আহি আমাক বহুত ভাল লাগিছে আৰু আশা কৰোঁ ইয়াৰ পৰা আমি ৰিজাল্টটো পাইয়ে যাম। আপুনি কি কৰে, আপোনাক যি ধৰণে আমি ট্ৰিটমেণ্ট কৰিছোঁ, আপোনাৰ দাদাই গোটেইখিনি কথা ক'লে, হয় ঠিকেই কৈছে, এতিয়া আপুনি কেনে পাইছে, আপোনাৰ কেনে লাগিছে? বেলেগটো একো নাই, হঠাৎ এক অস্বস্তি অনুভৱ হ'ব, অস্বস্তি এটা অনুভৱ হয়। আগৰ সেই মনৰ চিন্তাৰ আবুল আবুল তাবুল সেইবিলাক আপোনাৰ আছেনে? এইবোৰ নাই। এই যিটো বেমাৰ, চাৰিটো বেমাৰ, এই বেমাৰটোক আমি ছিজোফ্রেনিয়া বুলি কওঁ। ছিজোফ্রেনিয়া পিছলে আমি যদি চাব যাওঁ, মানে মানুহৰ কাৰণে ইয়াতকৈ ডাঙৰ বেমাৰ আৰু নাই। হাত চলি আছে, ভৰি চলি আছে, সব চলি আছে,
হার্ট হ্যাঁ লিভার কিডনি কত একো প্রবলেম নাই কিন্তু মানুষের ডিসফাংশন এটা সচাই কথা স্যার আপনার ইয়া যেদিন লই আসছিল বাইটিকে আমি বান্ধিয়ে লই আসছি গতি চাও আমি পঙ্গুত্বর ফলের পর যদি আমি চাব বিচার পঙ্গু কাক কয় তারমানে পঙ্গু যদি কব এই সিজোফ্রেনিক রোগীবিলাক হচ্ছে সবতকে বেশিকে পঙ্গু মানে লেঙেরা কেটাই বা হাত ভরি জলগা কেটাই মানে খুঁজি মাগি হলেও খাব পারে এগুলোকে একেবারে গতিকে ডিজেবল যদি কও পঙ্গু যদি কও তার মানে ইয়াতকে আর পঙ্গু আর হব নোয়ারে তার হব এই বেমারটা খুবই কমন আমার সমাজত 1-2% অফ দ্য ওয়ার্ল্ড পপুলেশন 1% of the world population. One out of every 100 children, regardless of race, sex, economic class, or culture, will fall victim to the disease of the fragmented mind. Treatment করা মানুষ একটা deep involvement এটা লাগে হ্যাঁ যোন বস্তু আপুনি আমাৰ ইয়াত পাইছে তাকলৈ আমি কিমান deeply involved হৈ গৈছিলোঁ তাৰমানে There is no cure for schizophrenia, but medication does help to attenuate the symptoms. And the earlier the patient is treated with medication, in general, the better the outcome. যদিও মানুহবিলাকে কয় যে এনেকুৱা বেমাৰৰ ট্ৰিটমেণ্ট নাই এবাৰ স্কিজোফ্রেনিয়া হ'ল মানে ই পগলা হৈ গ'ল আৰু ই একেবাৰে ডিসফাংশন সেইটো একচুৱেলি মিছা কথা এতিয়া আপুনি গম পালে আমি এনেকুৱা যিবিলাক পেচেণ্ট আমি ট্ৰিটমেণ্ট স্কিজোফ্রেনিক পেচেণ্ট আমাৰ ডাক্তৰী পঢ়ি আছে ইঞ্জিনিয়াৰিং পঢ়ি আছে ৰিচেণ্টলি আমাৰ এই নিচিনা 200 পেচেণ্টে এই টেট পৰীক্ষাৰ এইবিলাক হ'ল যে তাৰমানে টেট পৰীক্ষা ক্লিয়াৰ কৰি তেওঁলোকে এতিয়া বিয়া বাৰু পাতি সমাজত একেবাৰে ষ্টেবল মানে মানে কি কয় একেবাৰে মিলি গৈছে মানে ওচৰৰ মানুহবিলাকে পাহৰি গৈছে যে এই এটা সময়ত পগলা আছিলে মানুহক মাৰিছিলে ৰাস্তা ঘাটে মানে পগলামি কৰিছিলে Among its victims, we find prodigies and prophets, great artists, and mass murderers. But mostly, we find ordinary people like ourselves, our brothers and sisters, sons and daughters. So, I'm going to level the level of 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 ই তেৰালিলি ই সুন্দৰভাৱে যাতে ইয়াৰ লাইফটো চলাই নিব পাৰে সেইটো হৈছে আমাৰ ট্ৰিটমেণ্টৰ উদ্দেশ্য